নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। DHS-ৰ 600টা পিয়ন চকীদাৰ ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ পোষ্টৰ এডমিট কাৰ্ড আহিব বুলি প্ৰায়ে কমেণ্ট কৰি থাকে, আৰু লগতে DME-ৰ 148টা পোষ্টৰ কাৰণেও বহুতে এপ্লাই কৰিছে। তো এই দুয়োটা পোষ্টৰ এডমিট কাৰ্ড বা এক্সাম ডেট কেতিয়া হ'ব পাৰে, লগতে পিয়নৰ DE-ৰ পিয়নৰ ৰিজাল্ট কেতিয়াকৈ দিয়াৰ সম্ভাৱনা আছে, কি ধৰণৰ প্ৰশ্ন আহিব, গোটেইখিনি এই ভিডিঅ'টোত আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in ভিজিট কৰিব। ইয়াতে সকলো জব আপডেট, লগতে এডমিট কাৰ্ডৰ লিংক, প্ৰিভিয়াছ পেপাৰ, GK কুৱেশ্যন, PDF, অসম ডেটৰ কাৰণে ইম্পৰ্টেণ্ট বুকছ বা PDF মেটেৰিয়েল ইয়াতে লাভ কৰিব আপোনালোকে। DHS-ৰ 600টা পোষ্টৰ এপ্লাইটো যথেষ্ট আগতে হৈ গৈছে, ইতিমধ্যে প্ৰায় 8 মাহ হৈ গৈছে, যিটো 2018 ডিচেম্বৰ মাহৰ পৰা চলিছিলে এপ্লাই, আৰু তাৰ আগতে চলিছিলে DHS-FW। তো কম দিনৰ ভিতৰতে এই DHS-ৰ এডমিট কাৰ্ডটো অহাৰ সম্ভাৱনা আছে। তো ইতিমধ্যে DE-ৰ কাৰণে যথেষ্টখিনি ভিডিঅ' আগবঢ়োৱা হৈছিলে Grade 4, আৰু লগতে পূৰ্বৰ প্ৰশ্নকাকতো বিভিন্ন আলোচনা কৰা হৈছে। তো আপোনালোকে এইবিলাক চাব পাৰে। তো ইয়াতে সকলোখিনি প্লে'লিষ্ট সংযোগ কৰা হৈছে। তো বিশেষকৈ Grade 4ৰ কাৰণে এই প্লে'লিষ্টখিনি মই থৈ দিছোঁ, য'ত ইংলিছ, GK, ৰিজনিং সকলো আছে, আৰু পূৰ্বৰ প্ৰশ্নকাকতো ইতিমধ্যে ভালেখিনি আলোচনা কৰা হৈছে এইকেইটা ছেশ্যনত। আৰু আপোনালোকে এই কিতাপখন সোনকালে কিনি লওক, আৰু এক্সামটো যিহেতু যথেষ্ট সোনকালে হ'ব, এইখন আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা অৰ্ডাৰ কৰক, কুইজ সাৰথি কিতাপখন। ইয়াতে আমাৰ Grade 4ৰ এক্সামৰ কাৰণে যিবোৰ প্ৰয়োজনীয় প্ৰশ্ন সকলোবোৰ আপোনালোকে পাব, যেনে সাম্প্ৰতিক ঘটনাৱলী, সাধাৰণ জ্ঞানৰ বিভিন্ন প্ৰশ্ন আৰু বিভিন্ন। কিতাপখনৰ নাম মাথোঁ 100 টকা, আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনিব, তেতিয়াহ'লে 100 টকাতে পাব, নহ'লে 120 টকা ভৰিব লাগিব পাৰে। আৰু এখন আছে যিখন অসম জিকে, সেইখন অসমীয়াত আছিলে আৰু এইখন ইংলিছত আছে। যিখিনি বন্ধু বান্ধৱে ইংলিছ ভাল পায় তেওঁলোকে এইখন কিনি ল'ব, মাথো 50 টকা, আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰাই কিনি লওক, সোনকালে কিনি লওক, কাৰণ ইয়াৰ অফাৰবিলাক বেছি সময় নচলে বা কিতাপখন ষ্টকৰ পৰা শেষ হৈ যাব পাৰে, তেতিয়া আপোনালোকে নাপাব। ইতিমধ্যে DME-ৰ যিটো Grade 3ৰ টেকনিকেল পোষ্টৰ এক্সাম সেইটো হৈ গৈছে, কাৰণ সেই পোষ্টটোৰ কাৰণে কেণ্ডিডেটটো কম আছিলে, সেইকাৰণে এক্সামটো যথেষ্ট সোনকালে কণ্ডাক্ট কৰিব পাৰিছে। কিন্তু যিবোৰ নন টেকনিকেলৰ কাৰণে এপ্লাই সেইটো যথেষ্ট হৈছে, হয়তো লাখৰ ওচৰা ওচৰি হৈছে, আৰু পিয়নৰ কাৰণেতো আপোনালোকে গমেই পায় কিমানে এপ্লাই কৰে হিচাপ নাই, কাৰণ 8 পাছ হ'লেই এপ্লাই কৰিব পাৰিব। তো সেইটোৰ কাৰণে আপোনালোকে এক্সামটো অলপমান পাছত হ'ব বুলি ধৰিব পাৰে, অক্টোবৰ বা তাৰ পিছত হ'ব পাৰে। কিন্তু আমাৰ DHS-ৰ এক্সামটো ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহৰ ভিতৰতে হ'ব, আৰু ইয়াতে মই কোনো ধৰণৰ তাৰিখ আপোনালোকক ক'ব নোৱাৰিম, কিন্তু ছেপ্টেম্বৰ অক্টোবৰৰ ভিতৰত হ'ব বুলি আপোনালোকে জানি লওক কথাটো। আৰু কিতাপকেইখন কিনক আৰু ইয়াৰ কাৰণে প্ৰিপেৰেশ্যন সোনকালে আৰম্ভ কৰক, কাৰণ DE-ৰ আপোনালোকে এক্সাম লেভেলটো দেখিছে যথেষ্ট কঠিন হৈছে, ঠিক এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে আপোনালোকৰ কঠিন হ'ব এক্সামত। তো যিবোৰ ভিডিঅ' অলৰেডি আগবঢ়াইছে সেইবোৰ চাব, আৰু বিভিন্ন চেনেলতো আছে, সেইবিলাকৰ পৰাও আপোনালোকে চাওক। মুঠতে আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগে, সেইটোৱে আমাৰ উদ্দেশ্য। তো ভিডিঅ'টো লাইক শ্বেয়াৰ কৰক, ধন্যবাদ।